Hello children, welcome back to our Assamese class. So yesterday we have started lesson number 8. Ami ki korisilu odhyay 8 to arambho korisilu aru question number 1 ami homework korisilu. Okay, so today we are going to solve all the question answers with some extra question answers. Okay, now let's see what will be the objective for today's class. Today's class objective will be Oidhyay at Dontia to tho do aru dho ju. Patu toka hobdobur porhibo aru prosno uttor homu likhibo hikibo. Here are the few question answers. We will learn how to write the answers. Okay. Before that, let's read the lesson, revise the lesson once more time. Okay. অধ্যায় আঠ দন্তীয়া ত দন্তীয়া থ দন্তীয়া দ আৰু দন্তীয়া ধ যোগ ন যোগ দন্তীয়া ত কি হ'ব নয়তন্ত প যোগ দন্তীয়া ত পয়তপ্ত দন্তীয়া স যোগ দন্তীয়া ত হয়তস্ত দন্তীয়া ন যোগ দন্তীয়া দ নয়দণ্ড গ যোগ দন্তীয়া ধ গৈধগ্ধ ত যোগ দন্তীয়া থ তথ্য ব যোগ দন্তীয়া দ বৈদব্দ দন্তীয়া দ যোগ দন্তীয়া ধ দৈধ্য ন যোগ দন্তীয়া ধ নয়ধন্ধ কি কি পালোঁ আমি নয়তন্ত পৈতপ্ত হৈতস্ত নয়দণ্ড গৈধগ্ধ তথ্য বৈদব্দ দৈদব্ধ নয়ধন্ধ Now let's read the words. তলত দিয়া শব্দসমূহ ডাঙৰ ডাঙৰকৈ পঢ়া অন্ত অন্ত মিনচ এণ্ড শেষ বন্দী গ্ৰন্থ গান্ধী তপ্ত স্তব্ধ মুগ্ধ ৰুদ্ধ উত্থান আনন্দ বিদগ্ধ সুগন্ধ অন্ধকাৰ বুদ্ধিমান উপলব্ধি হিন্দুস্তান এগেইন লেটস রিভাইজ দ্য ওয়ার্ডস অন্ত বন্দী গ্রন্থ গান্ধী তপ্ত স্তব্ধ মুগ্ধ রুদ্ধ উত্থান আনন্দ বিদগ্ধ সুগন্ধ অন্ধকার বুদ্ধিমান উপলব্ধি হিন্দুস্তান Now let's start the paragraph. আনন্দ মহন্ত এজন বিদগ্ধ পণ্ডিত আনন্দ মহন্ত ওয়াজ এন ওয়াইজমেন তেখেতে কেইবাখনো মনোমোহা গ্রন্থ লিখিছে হি রোটস মেনি বুকস গ্রন্থ মানে কি গ্রন্থ মানে কিতাপ বুক তেখেতৰ ভাষায় সকলোকে মুগ্ধ করে আনন্দ মহন্তই গান্ধীজিৰ অহিংসা নীতি মানি চলে গান্ধীজিৰ অহিংসা নীতি মানে কি নন ভাইলেন্স পুতেক বুদ্ধদেৱ মহন্তও বেজ বুদ্ধিমান আনন্দ মহন্তৰ পুতেকৰ নাম কি আছিল হিজ সন নেম ৱাজ বুদ্ধদেৱ বুদ্ধদেৱ মহন্ত বুদ্ধদেৱেও গ্ৰন্থ পঢ়ি ভাল পায় হি লাইকছ টু ৰিড বুকছ এণ্ড হিয়াৰ আৰ দ্য ৱৰ্ড মিনিংছ ইউ কেন ফ'ল' দ্য ৱৰ্ড মিনিংছ ফ্ৰম হিয়াৰ অ'কে দিজ আৰ নেচেচেৰী নাও হিয়াৰ আৰ ফিউ এক্সট্ৰা কুৱেশ্যন অ'কে চি হিয়াৰ দিজ আৰ আনচাৰ দ্য ফ'লয়িং ওৱান মাৰ্ক কুৱেশ্যন আনন্দ মহন্তই কি লিখিছিল কি লিখিছিল আনন্দ মহন্তই আনন্দ মহন্তই কি লিখিছিল আনন্দ মহন্তই গ্ৰন্থ লিখিছিল গ্ৰন্থ গ্ৰন্থ মিনছ বুক বুদ্ধদেৱে কি কৰি ভাল পাইছিল বুদ্ধদেৱে গ্ৰন্থ পঢ়ি ভাল পাইছিল হি লাইকছ টু ৰিড দ্য বুকছ বুদ্ধদেৱ মহন্তৰ দেউতাকৰ নাম কি আছিল হোৱাট ৱাজ হিজ ফাদাৰ্ছ নেম বুদ্ধদেৱ মহন্তৰ দেউতাকৰ নাম আনন্দ মহন্ত আছিল
অহিংসা নীতি কোনে প্রচলন কৰিছিল? অহিংসা নীতি মিন্স নন ভাইলেন্স, কোনে প্রচলন কৰিছিল? মহাত্মা গান্ধীয়ে। ওকে, এণ্ড হু ইজ মহাত্মা গান্ধী? ফাদাৰ অফ দ্য নেশ্যন। অহিংসা নীতি মহাত্মা গান্ধীয়ে প্রচলন কৰিছিল, অহিংসা নীতি কোনে প্রচলন কৰিছিল? মহাত্মা গান্ধীয়ে প্রচলন কৰিছিল। বিদগ্ধ শব্দৰ অর্থ কি? বিদগ্ধ শব্দৰ অর্থ হ'ল বৰ জ্ঞানী, মিন্স ভেৰি ৱাইজ। নীতি শব্দৰ অর্থ কি? নীতি শব্দৰ অর্থ নিয়ম, ৰুলস। ওকে, এগেইন লেটস ৰিড। আনন্দ মহন্তই কি লিখিছিল? আনন্দ মহন্তই গ্রন্থ লিখিছিল, কিতাপ লিখিছিল। বুদ্ধদেৱে কি কৰি ভাল পাইছিল? বুদ্ধদেৱে গ্রন্থ পঢ়ি ভাল পাইছিল। বুদ্ধদেৱ মহন্তৰ দেউতাকৰ নাম কি আছিল? বুদ্ধদেৱ মহন্তৰ দেউতাকৰ নাম আনন্দ মহন্ত আছিল। অহিংসা নীতি কোনে প্রচলন কৰিছিল? অহিংসা নীতি মহাত্মা গান্ধীয়ে প্রচলন কৰিছিল। বিদগ্ধ শব্দৰ অর্থ কি? বিদগ্ধ শব্দৰ অর্থ বৰ জ্ঞানী, অৰ ভেৰি ৱাইজ। নীতি শব্দৰ অর্থ কি? নীতি শব্দৰ অর্থ নিয়ম বা ৰুল। নাও হিয়াৰ আৰ ফিউ ট্রু এণ্ড ফল্স, সঁচা নে মিছা লিখা। আনন্দ মহন্ত এজন সাধাৰণ লোক হয় নেকি, সঁচা নে মিছা? আনন্দ মহন্ত সাধাৰণ লোক আছিল নে মিছা? আনন্দ মহন্ত কি আছিল? পণ্ডিত আছিল। আনন্দ মহন্তই গান্ধীজীৰ নীতি মানে নে নামানে? আনন্দ মহন্ত গান্ধীজীৰ নীতি নামানে, সেইটো সঁচা নে মিছা? কি হ'ব? মিছা। আনন্দ মহন্তই গান্ধীজীৰ নীতি মানে। বুদ্ধদেৱ মহন্ত বেজ বুদ্ধিমান, সঁচা, বুদ্ধদেৱ মহন্ত বেজ বুদ্ধিমান আছিল। হিয়াৰ ইউ হেভ টু ৰাইট দ্য এনচাৰ, অ'কে? সঁচা নে মিছা, ট্ৰু এণ্ড ফল্ছ তোমালোকে ইয়াতে লিখিব লাগিব। আনন্দ মহন্তৰ পুতেকৰ নাম অংগৰাগ মহন্ত, হয়নে? অংগৰাগ মহন্ত আছিল নে কি আছিল? মিছা। কি আছিলে? অংগৰাগ মহন্ত নাছিলে, কি আছিলে? বুদ্ধদেৱ। তেখেতৰ ভাষাই সকলোকে কি কৰিছিল? মুগ্ধ কৰিছিল, সঁচানে? সঁচা, তেখেতৰ ভাষা সকলোকে মুগ্ধ কৰিছিল। চ' ফ্ৰম হিয়াৰ টিল হিয়াৰ ইয়ৰ ক্লাছ ৱৰ্ক, and this one also your classwork, you have to do in your copy, all these things you are going to write in your classwork copy, and you have to solve this one, hosane misa tumaloke likhibo lagibo classwork copy, thik ase? ekhini tumalokor ki hoy classwork. Now see your homework. Yesterday we have done question number 1 as homework, okay? So today you are going to solve all these question answers in your book, okay? তোমালোকে এইবিলাক কুৱেশ্যন আনচাৰবিলাক বুকতে কৰিবা, কপিত লিখিব নালাগে। বুকত লিখিলে হ'ল, কপিত খালি সেইখিনি ক্লাছ ৱৰ্কখিনি কপিত লিখিলে হ'ল, এইখিনি বুকতে লিখিবা, ঠিক আছে? চি নম্বৰ 2 কি আছে? তলত দিয়া শব্দকেইটাৰ একোটাকৈ বাক্য সজা। ইউ হেভ টু মেক চেণ্টেন্স ইউজিং দিছ ৱৰ্ডছ। আগতেও আমি কৰিছিলোঁ, মেক চেণ্টেন্স বাক্য ৰচনা কৰিছিলোঁ, এতিয়াও কৰিব লাগিব। কি কি ৱৰ্ড আছে চাওঁ। পণ্ডিত, পণ্ডিত শব্দটো লগাই পিনে কি কৰিব লাগিব? বাক্য ৰচনা কৰিব লাগিব। মনোমোহা মানে ভাল লগা, মনটো ভাল লাগি যায় চাই পিনে, এইটো মনোমোহা। ভাষা, ভাষা মিনছ লেংগুৱেজ। তলৰ শব্দকেইটা ভাঙি দেখুওৱা, কি কি শব্দ আছে ইয়াতে এইকেইটা ভাঙি দেখাব লাগিব। কেনেকৈ? ব বয় দব দ, কি কি জইন হৈ আছে? ব যোগ দন্তীয়া দ বয় দব দ, নয় ধন সৰি দয় ধত ধ দন্তীয়া দ যোগ দন্তীয়া ধ দয় ধত ধ, নয় ধন ধ দন্তীয়া ন যোগ দন্তীয়া ধ, হয়তষ্ট দন্তীয়া স যোগ দন্তীয়া ত হয়তষ্ট, তয় ঠত ঠ দন্তীয়া ত যোগ দন্তীয়া থ তয় ঠত ঠ, নয় ঠ এইটো হয়তষ্ট দন্তীয়া স আৰু দন্তীয়া থ, এইটো বুকত নাই, এইটো কি হ'ব? এইটো হ'ব দন্তীয়া স যোগ দন্তীয়া থ হয়ঠস্থ, যেনেকুৱা স্বাস্থ্য। অ'কে, কি কি পালোঁ আমি ৱৰ্ড, শব্দ কি কি পালোঁ? শব্দ বৈদব্দ, দৈধদ্ধ, নয়ধন্ধ,
হয়তস্থ তথ্যর্থ হয়তস্থ দন্তীয় খ আৰু দন্তীয় থ খালি ঠাই পূৰণ কৰা ফিল ইন দ্য ব্লেংকস ক আনন্দ মহন্ত এজন দেশ পণ্ডিত আনন্দ মহন্ত এজন কি পণ্ডিত বিদগ্ধ পণ্ডিত বৰ্ধচিকাৰে বি দন্তীয় দ গৈদগ্ধ বিদগ্ধ খ আনন্দ মহন্তৰ পুতেকৰ নাম দেশ মহন্ত আনন্দ মহন্তৰ পুতেকৰ নাম আমি অলপ আগতে কুৱেশ্যন এনচাৰটো লিখিছোঁ কি হয় বুদ্ধদেৱ মহন্ত আনন্দ মহন্তই কেইবাখনো মনোমোহা দেশ লিখিছিল কি লিখিছিল গ্রন্থ লিখিছিল গ্রন্থ স্পেলিং টু কি হয় গৈরগ্র দন্তিয়া নয়থন্থ গ্রন্থ বুদ্ধদেৱ মহন্ত বেশ দেশ বুদ্ধদেৱ মহন্ত বেশ কি হয় বুদ্ধিমান ইন্টেলিজেন্ট তলত দিয়া ছবি দুখন চিনি পাইছানে ভালদরে চোৱা আৰু ছবি দুখনৰ তলত নাম লিখা Identify the picture and you have to write the name, picture names. Who is he? Sobe janu ami kun hoy Mahatma Gandhi. Yate ki likhibo lagbo Mahatma Gandhi. Aru kun hoy Buddhadev. Yate ki likhibo lagbo Buddhadev. Thik ase? So this one will be your homework. You have to write your homework in your book and classwork in your copy. So I hope you all have understood what will be your homework and classwork for unit test tumaluke ki koriba lesson er bitor thaka question answer bilak dhuniyake practice koriba mo maximum question answer disu tumaluke bilak practice koriba aru noyton juktakkhor bilak halke revise koriba okay aru ki koribo lagibo lesson tu prothomote dhuniyake poribo lagibo you have to read the lesson and you have to recall the joining letters kuntu letter lock hoy kuntu kuntu word ami pam hebilaku learn koribo laibo paragraph to read koriba word meanings also very important you have to learn the word meanings also okay children so that's all for today thank you